দুখীয়া মানুহ তাত প্ৰভাৱটো পৰিছে আৰু সেইকাৰণে আজি আমি সিদ্ধান্ত লৈ পেলাই আমি এটা এনফোর্সমেন্ট টিম এটা আমি গঠন কৰাৰ কথা ইতিমধ্যে আজি আমি নিৰ্দেশ দিছোঁ আৰু এই এনফোর্সমেন্ট টিম তেওঁলোকে বিশেষকৈ পাচলিৰ ক্ষেত্ৰত বা আলু পিঁয়াজৰ ক্ষেত্ৰত খুচুৰা ব্যৱসায়ীসকলে যাতে অত্যাধিক দাম ল'ব নোৱাৰে তেওঁলোকে পাইকাৰী যিসমূহ দাম আছে দামতকৈ মেক্সিমাম তেওঁলোকে 5ৰ পৰা 6 টকা হয়তো ল'ব পাৰে কিন্তু তেওঁলোকে যদি তাতকৈ যদি অতিৰিক্ত দাম লয় তেতিয়াহ'লে আমি পামহি বজাৰে হওক বা গড়চুকু বজাৰৰ লগত আমি মিলাই পেলাই আমাৰ এনফোর্সমেন্ট টিম তাত আমাৰ ফুড এণ্ড চিভিল ছাপ্লাইৰ মানুহে হওক বা লিগেল মেট্ৰলজিৰ মানুহে হওক বা আমাৰ মাৰ্কেটিং ইন্সপেক্টৰে হওক বা অসম পুলিচে হওক বা জি এম চিৰ বিষয়াসকলক লৈ লৈ পেলাই আমি দুই চাৰিটা আমি টাস্ক ফৰ্চ গঠন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু জিলা উপায়ুক্তটো নতুনকৈ যিহেতু যোগদান কৰিছে যোৱাকালি অতি শীঘ্ৰে এটা নটিফিকেশ্যন আমি ইছ্যু কৰাৰ কাৰণে কৈছোঁ এতিয়াৰ পৰা খুচুৰা ব্যৱসায়ীসকলে যদি অত্যাধিক দাম লয় তেতিয়াহ'লে আগন্তুক দিনত আমাৰ মনিটৰ কৰাৰ জৰিয়তে বাকী যিমানখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ আমি আওতাত তেওঁলোকক আনিবলৈ আমাৰ চৰকাৰ বাধ্য হ'ব যিহেতু আমি ৰাইজক সেৱা কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰ নেতৃত্বত ৰাইজক আমি নিৰলসভাৱে আমি সেৱা কৰি আহিছোঁ গতিকে এই সেৱা কৰাৰ ক্ষেত্ৰত আমাক যাতে খুচুৰা ব্যৱসায় সহায় কৰে তাৰ কাৰণে আমি সকলোকে সংশ্লিষ্ট সকলোকে আমি আহ্বান জনাইছোঁ আলুৰ ক্ষেত্ৰত আমি যেনেকুৱাকৈ আজি দামটো নিয়ন্ত্ৰণত আমি ৰাখিবলৈ সক্ষম হৈছোঁ বা মগু দাইলৰ ক্ষেত্ৰতে যি দাম নিয়ন্ত্ৰণ সৰ্বভাৰতীয় পৰ্যায়ত যি নিয়ন্ত্ৰণ ৰাখিবলৈ সক্ষম হৈছোঁ বা কণীৰ ক্ষেত্ৰতো আজি আমি কণী ব্যৱসায় সংস্থাৰ লগতো আমি বহিছিলোঁ তেওঁলোকে প্ৰতিটো কণীত তেওঁলোকে কৈছে যে 5.43 টকা আজিৰ তাৰিখত 5.43 টকা যদি হয় যে সৰ্বাধিক এটা কণী হয়তো 6 টকা হয়তো বিক্ৰী কৰিব পাৰে কিন্তু আমি দেখিছোঁ আজিকালি বিভিন্ন ব্ৰেণ্ডেড কণী ব্যৱহাৰ কৰাৰ কাৰণে বিভিন্ন কোম্পানীৰ নাম লগোৱাৰ কাৰণে সেইবোৰ কণীত 7 টকা পৰ্যন্ত প্ৰতিটো কণীত লৈ আছে আমি আশা ৰাখিছোঁ যে তেওঁলোকে পাইকাৰী যি হাৰত আনে ৰেটত আনে তাতকৈ যাতে অত্যাধিক দাম যাতে নলয় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু জিলা প্ৰশাসনক আমি ইতিমধ্যে জিলা প্ৰশাসনে কেইবাটাও ঠাইত মজুত সন্দৰ্ভতো আমি আলোচনা কৰিছোঁ যে খাদ্য সামগ্ৰী মজুত কিবা কাৰণে যদি আপৎকালীন পৰিস্থিতি আহে তেতিয়াহ'লে আমাৰ এইখন যিহেতু গুৱাহাটী বজাৰখন আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ এখন মুখ্য বজাৰ গতিকে কিবা যাতে প্ৰভাৱ যাতে নপৰে তাৰ কাৰণে ইতিমধ্যে আমি যিসকল আমাৰ ব্যৱসায় আছিলে চাউলৰ ক্ষেত্ৰতে হওক বা আমাৰ গেলামাল সামগ্ৰীৰে হওক তেওঁলোকৰ লগতো আমি আলোচনা কৰিছোঁ কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চৰ আলোচনা কৰিছোঁ আৰু ৰেলৰ ক্ষেত্ৰত যিটো ডেমাৰেজ দিয়াৰ কাৰণে কিছু অসুবিধাৰ সন্মুখীন হৈছে আমি বিচাৰিছোঁ যে ট্ৰেইনত যেতিয়া সামগ্ৰীসমূহ আহে যাতে দিনে নিশাই যাতে আমি তাত যাতে ট্ৰাক যাতে যোগান ধৰিব পাৰোঁ আমি শ্ৰমিক যাতে যোগান ধৰিব পাৰোঁ তাৰ কাৰণে আমি আগন্তুক দিনত এখন আকৌ বিস্তাৰিত আমি সভা আমি অনুষ্ঠিত কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি আজি যি সভা কৰিছিলোঁ এই সভা আমাৰ ফলপ্ৰসূ হৈছে আৰু মই আশা ৰাখিছোঁ আমাৰ জিলা উপায়ুক্ত ডাঙৰীয়া নেতৃত্বত আগন্তুক দিনত আমাৰ এনফোর্সমেন্ট টিম যিটো হ'ব তাত যিহেতু এজন এক্সিকিউটিভ মেজিষ্ট্ৰেটে মনিটৰ কৰিব আৰু সেইখিনি কৰাৰ পিছত অন্ততঃ আলু পিঁয়াজ আৰু ভেজিটেবলছৰ ক্ষেত্ৰত ৰাইজে কিছু সকাহ পাব বুলি মই আশা ৰাখিছোঁ পাইকাৰী আলু ব্যৱসায় সন্থা পিঁয়াজ ব্যৱসায় সন্থাকে আদি কৰি কণী ব্যৱসায় সন্থাকে আদি কৰি বিভিন্ন এছ'চিয়েশ্যনক লৈ পেলাই আমি সাম্প্ৰতিক পৰিস্থিতিত যি মূল্যবৃদ্ধি হোৱা আমি ইতিমধ্যে জ্ঞাত সেই তাৰপৰানো কেনেকুৱাকৈ পৰিত্ৰাণ পাওঁ সেই বিষয়ে আমি বিতংভাৱে আলোচনা কৰাৰ কাৰণে আমাৰ বিভাগৰ লগতে আমাৰ কামৰূপ জিলাৰ উপায়ুক্তৰ লগতে সমূহ বিষয়াসকলৰ লগত বিতংভাৱে আমি আলোচনাত আজি বহোঁ আৰু আলোচনা বহাৰ পিছত আমি কেইবাটাও গুৰুত্বপূৰ্ণ ইতিমধ্যে আমি আলোচনা বিলোচনা কৰিলোঁ আৰু আমি সামগ্ৰিকভাৱে ভাৰতবৰ্ষত আমাৰ খাদ্য সামগ্ৰীসমূহ বিশেষকৈ এচেনচিয়েল কমোডিটি আমাৰ দাইলে হওক বা চাউলেই হওক বা সৰিয়হৰ তেলেই হওক সেইসমূহ দামনো কিমান চলি আছে আৰু গুৱাহাটী বজাৰতনো কিমান সেই বিষয়ে আমি পৰ্যালোচনা আমি কৰিছোঁ আৰু তাৰে বিপৰীতে পাইকাৰী হাৰত
আমাৰ ব্যৱসায়ীসকলে কি দাম তেওঁলোকে লৈ আছে আৰু সেই দাম কিহৰ কাৰণে বেছি হৈছে সেই বিষয়েও আমি আলোচনা কৰিছিলোঁ। আমাৰ আজি মাৰ্কেটিং বিভাগৰ পৰাও মানুহ আছিলে, আমাৰ ইয়াতে এগ্ৰিকালচাৰৰ বিষয়াসকল আছিলে, আৰু আজি আমি কিছু আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। যিহেতু আমি দেখিছোঁ যে আমাৰ সামগ্ৰিকভাৱে আমি যদি চাওঁ, দাইলৰ ক্ষেত্ৰত যদি চাওঁ, মচুৰ দাইলৰ ক্ষেত্ৰত চাওঁ বা আমি মগু দাইলৰ ক্ষেত্ৰত যদি চাওঁ, এইবোৰ সামগ্ৰিকভাৱে সমগ্ৰ ভাৰতবৰ্ষতে এটা পৰ্যায়তে আছে। হয়তো ক'ৰবাত হয়তো 1 টকা হয়তো বেছি আছে বা ক'ৰবাত হয়তো 50 পইচা কম আছে। আৰু ঠিক তেনেকুৱাকৈ আমি দেখিছোঁ যে আজি আলুৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে আজি পাইকাৰী হাৰত তেওঁলোকে আমাৰ আলু ব্যৱসায় সন্থাও আহিছিলে, 18 টকাকৈ তেওঁলোকে বিক্ৰী কৰে। আৰু যিসমূহ খুচুৰা ব্যৱসায়সমূহে আলুটো 20 টকাৰ পৰা 24 টকাৰ ভিতৰত বিক্ৰী কৰি আহিছে। আৰু এইটো আমি এডমিটো কৰিছে সকলোৱে যে এই দামতে যে আলু পোৱা যায়, অৰ্থাৎ আজি কিছুদিন আগতে আলুৰ দাম যি হৈছিলে সেইটোৰ তুলনাত কিছু হ'লেও নিম্নগামী আমি হোৱা দেখিছোঁ। কিন্তু কিছুমান ক্ষেত্ৰত দেখিছোঁ, যেনেকুৱাকৈ আমি পিঁয়াজৰ ক্ষেত্ৰত আমি তাৰতম্য এটা দেখিছোঁ। যেনেকুৱা পিঁয়াজ, আমাৰ যিটো বগা পিঁয়াজ আমি দেখিছোঁ 20 টকাৰ পৰা 28 টকা সৰ্বোচ্চ পাইকাৰী ব্যৱসায়ীসকলে বিক্ৰী কৰি আছে। কিন্তু ইয়াৰ বিপৰীতে প্ৰতি কিলোত 40 টকালৈ যিটো বগা পিঁয়াজ, আৰু তেনেকুৱাকৈ ৰঙা পিঁয়াজটো 40 টকাকৈ পাইকাৰীসকলে তেওঁলোক মই আজিও সুধোঁতে কৈছে যে আজিৰ তাৰিখতো যদি আমাক যদি 100 কুইণ্টল 200 কুইণ্টল লাগে তেওঁলোকে সেই একে ৰেটত দিব পাৰিম বুলি কৈছে। আৰু আনকি আমি এইটোও কৈছোঁ যে আমাৰ বিষয়াসকলে গৈ পেলাই পাইকাৰী পিঁয়াজৰ দোকানৰ পৰা সামগ্ৰী ক্ৰয় কৰিব, পিঁয়াজ ক্ৰয় কৰিব, এই দামত পাব নে নাপাব। আৰু তেওঁলোকে নিজেই কৈছে যে এতিয়াও লাগিলে 7 দিন পিছত লাগিলেও এই ৰেটত দিব পাৰে। কিন্তু দুৰ্ভাগ্যজনকভাৱে আমি দেখিছোঁ খুচুৰা ব্যৱসায় যিসকল আছে, বগা পিঁয়াজটো তেওঁলোকে 28 ভিতৰত কিনি পেলাই তেওঁলোকে 40 টকা হাৰত বিক্ৰী কৰি আছে। ৰঙা পিঁয়াজটো তেওঁলোকে 40 টকাকৈ পাইকাৰীত কিনি পেলাই খুচুৰা বিক্ৰী কৰি আছে 65 টকা। গতিকে ইয়াৰ যিটো তাৰতম্য আমি যিটো দেখিছোঁ সেইটোৰ লগতে আমি কিছু সামগ্ৰী, যেনেকুৱাকৈ আমাৰ ভেজিটেবল, বহু আমি ভেজিটেবল দেখিছোঁ যে আমাৰ যিসকল ইতিমধ্যে আমাৰ যিকেইখন বজাৰ আছে সেই বজাৰত, বিশেষকৈ পামহিত গড়চুকত যি বজাৰ আছে সেই বজাৰত যি ৰেট আছে পাচলিৰ ৰেট, আৰু তাৰ তুলনাত কিন্তু খুচুৰাত কিন্তু বহুত তাৰতম্য আছে। এতিয়া যদি উদাহৰণস্বৰূপে ক'ব যাওঁ, আমি যদি কবি আজিৰ তাৰিখত কবি তেওঁলোকে বিক্ৰী কৰিছে 20-25 টকা বিক্ৰী কৰিছে, কবি বিক্ৰী কৰিছে, ফুলকবি বিক্ৰী কৰিছে। কিন্তু আমি যদি খুচুৰাত কিনিব যাওঁ আমি 60 টকাৰ তলত আমি ফুলকবি নাপাওঁ।